নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাবাৰী আউটপোষ্টত অভিনয় কৰা সুস্মিতা প্ৰকৃততে কোন হয়, ক'ত ঘৰ, কাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে সকলোখিনি জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে আমাৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিবলৈ নাপাহৰিব। বেহাবাৰী আউটপোষ্টখন চাই বাৰু আপোনালোকে কেনেকুৱা পায়? নিশ্চয় ভালেই পায়, নহয়নে? আহকচোন আজি জানো সুস্মিতা জীৱনৰ বহুতো নজনা কথা। বেহাবাৰী আউটপোষ্টত অভিনয় কৰা সুস্মিতা প্ৰকৃত নাম হৈছে পাৰবিন চুলতানা। পাৰবিন চুলতানাৰ জন্ম হৈছিল 1993 চনৰ 16 অক্টোবৰ তাৰিখে গুৱাহাটী উজান বজাৰত। সুস্মিতাক ঘৰত সকলোৱে মৰমত জুলি বুলি মাতে। এতিয়া আহিছোঁ তেওঁ শিক্ষাগত অৰ্হতালৈ। পাৰবিন চুলতানাই মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিল গুৱাহাটীৰ উজান বজাৰ গাৰ্লছ হাইস্কুলৰ পৰা আৰু হাই ছেকেণ্ডেৰী পঢ়িছিল স্বদেশী একাডেমীৰ পৰা আৰু ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী কমপ্লিট কৰিছে। পাৰবিন চুলতানা অতি কম বয়সৰ পৰাই অভিনয়ৰ প্ৰতি ৰাপ আছিল। পাৰবিন চুলতানাই বেহাবাৰী আউটপোষ্টত অভিনয় কৰাৰ আগতে বহুতো জনপ্ৰিয় ধাৰাবাহিক শাহুবুৱাৰী, খোজ আদিত অভিনয় কৰিছিল। কিন্তু যেতিয়া তেওঁ বেহাবাৰী আউটপোষ্টত সুস্মিতাৰ চৰিত্ৰত অভিনয় কৰে, তেতিয়াৰ পৰা তেওঁ বেছিকৈ জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হয়। এতিয়া আহিছোঁ তেওঁ হাইট আৰু ৱেটলৈ। তেওঁ হাইট হ'ল 5.4 আৰু ৱেট হ'ল 56। পাৰবিন চুলতানা ঘৰৰ একমাত্ৰ সন্তান। তেওঁ পৰিয়ালত আছে মাক আৰু দেউতাক। বৰ্তমান সুস্মিতা ওৰফে পাৰবিন চুলতানা বিবাহিত। তেওঁ 2022 চনত মুস্তাক আহমেদৰ সৈতে বিবাহপাশত আবদ্ধ হয়। তেওঁলোকৰ এটি পুত্ৰ সন্তান আছে, নামটো হ'ল হায়ান। জনপ্ৰিয় অভিনেত্ৰীগৰাকী, অভিনয় উপৰিও তেওঁ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে পাৰবিন চুলতানা ওৰফে সুস্মিতা কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।